এটা ডাঙৰ খবৰ বিটিআর অঞ্চলৰ বাহিৰৰ বড়ো সকলৰ বাবে পৃথক অটোনমাস কাউন্সিল আৰু এতিয়াৰে পৰা বড়ো ভাষা অসমৰ সহযোগী চৰকাৰী ভাষা হিচাপে স্বীকৃতি। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰিছে নিজৰ টুইটাৰ একাউণ্টৰ যোগেদি আৰু প্ৰমোদ বড়োৱেও প্ৰকাশ কৰিছে যে বিটিআর অঞ্চলৰ বাহিৰৰ বড়ো সকলৰ বাবে সৰ্বাংগীন উন্নয়নৰ বাবে এই কাউন্সিল গঠন কৰা হ'ব। এটা ডাঙৰ খবৰ বিটিআর অঞ্চলৰ বাহিৰৰ বড়ো সকলৰ বাবে অটোনমাস কাউন্সিল আৰু এতিয়াৰে পৰা বড়ো ভাষা অসমৰ সহযোগী চৰকাৰী ভাষা হিচাপে স্বীকৃতি। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰিছে নিজৰ টুইটাৰ একাউণ্টৰ যোগেদি আৰু প্ৰমোদ বড়োৱেও প্ৰকাশ কৰিছে যে বিটিআর অঞ্চলৰ বাহিৰৰ বড়োসকলৰ সৰ্বাংগীন উন্নয়নৰ বাবে এই কাউন্সিল গঠন কৰা হ'ব। এটা ডাঙৰ খবৰ বিটিআর অঞ্চলৰ বাহিৰৰ বড়োসকলৰ বাবে পৃথক অটোনমাস কাউন্সিল আৰু এতিয়াৰে পৰা বড়ো ভাষা অসমৰ সহযোগী চৰকাৰী ভাষা হিচাপে স্বীকৃতি। এই কথা প্ৰকাশ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজৰ টুইটাৰ একাউণ্টৰ যোগেদি আৰু প্ৰমোদ বড়োৱেও প্ৰকাশ কৰিছে যে বিটিআর অঞ্চলৰ বাহিৰৰ বড়োসকলৰ সৰ্বাংগীন উন্নয়নৰ বাবে এই কাউন্সিল গঠন কৰা হ'ব। বিটিআর চুক্তিৰ 5.1 দফা অনুসৰি বিটিআর অঞ্চলৰ বাহিৰৰ বড়োসকলৰ বাবে এই কাউন্সিল গঠন কৰা হৈছে আৰু এই কথা প্ৰকাশ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও নিজৰ টুইটাৰ একাউণ্টৰ যোগেদি। এটা ডাঙৰ খবৰ বিটিআর অঞ্চলৰ বাহিৰৰ বড়োসকলৰ বাবে পৃথক অটোনমাস কাউন্সিল আৰু এতিয়াৰে পৰা বড়ো ভাষা অসমৰ সহযোগী চৰকাৰী ভাষা হিচাপে স্বীকৃতি। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে এই কথা নিজৰ টুইটাৰ একাউণ্টৰ যোগেদি আৰু প্ৰমোদ বড়োৱেও প্ৰকাশ কৰিছে যে বিটিআর অঞ্চলৰ বাহিৰৰ বড়োসকলৰ সৰ্বাংগীন উন্নয়নৰ বাবে এই কাউন্সিল গঠন কৰা হ'ব।